হেল্ল' গাইজ, আজি আকৌ এতিয়া অন্য ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম। আজি ভিডিঅ'টো অলপ বেলেগ হ'ব। আজি ভিডিঅ'টো আপোনাৰ পথাৰত মাছ ধৰা, আজি পুখুৰী সিঁচিবলৈ যাম আমি, কেনেকৈ কি হেঁচা হয় দেখুৱাম আপোনালোকক। তো পলম কিহৰ বল্ল পথাৰ গৈ আছোঁ বৰ্তমান। এতিয়া শুকা ধানৰ মাজে মাজে সৰু সৰু আলি, এই সৰু সৰু আলি, পুখুৰী পাই গ'লোঁহি আমি। হেচিম এতিয়া পুখুৰীটো, আমি এইটো বুলি ভাবিছে নেকি? এইটো পুখুৰী নহয়, এইটো পুখুৰী হেঁচিলে হ'লে খতম আছে আমাৰ। আমি হেঁচিম এইটো, এই দুজন বিশেষ অতিথি সদৌ গাঁৱৰ পৰা আমন্ত্ৰিত কৰি অনা দুজন অতিথি। এতিয়া ক'ত কিমান কি আছে চাই ল'ব লাগিব। এইটো হৈ আছে খাল বাম। অ' মাই গড, কি চাপা আছে নেকি? হে ৰহ চাওঁ, ৰহ মাছ আছে নে কি? তেল বহনি কৰি দে, পাতি থৈছে আকৌ ননচেন্সবিলাকে। পুখুৰী হেঁচিবি কোনফালে? এটি বহনি কোনফালে? এটি পুঠি খলিহনা, মাছ খলিহনা, খলি ইয়াত ভালেমানকেইটা সোমাই আছে, উলিয়াব লাগিব। এতিয়া বৰ্তমান হেঁচিম এতিয়া আমি এইটো পুখুৰী। ব'লক লেটছ গ' সবচে সুস্থ মানুষজন এজন। এওঁ কাম করে কিন্তু এখন কই থাকবে লাগে বাই বাই। সবচে কামিয়াল মানুষজন হচ্ছ মই। দেখাতে লাগি আমার আরম্ভ করবলে আছে অতিথি দুজনে। মেরা নাম হ্যাঁ
নাম শুন তোটা মেরে নাম অনিশ তোটা অতিথি আহি উপস্থিত হৈছে। নমস্কাৰ। এটা কি হয়, কোনে চিনি পায়, চিনি পায়নে? কোঠাত থাকে যে মজা কৈছে কি এইটো শুনিছে, এনেকে কৰিলে যদি ফুটে খানিলে মতে এটা গুটিটো দিন চাগে, সেইটো খাবলৈ বহুত মজা লাগে। এটা নিকল গেলি খাই দে, দে একটা মুখে দে খাই গেলে ঘণ্টে সময় জিৰণি, 12 বজাত মাটি কঁঠাল খোৱা হৈছে। তেখেতে দেখিবলৈ ক্ষীণ কিন্তু যি ৰকম হুমিয়াই ভাং ভাং ধৰক খাব নেকি মাটি কঁঠাল, লওক খাওক, খাই চাওক, লওক ইচ্ছাত পোৱা চুপ চুপ দিছে দোকান ধৰা হে ব্যক্তিজন নেকি ভাইটিজন ন পথাৰৰ মাজত, আৰু বেছি নাই অলপ আছে আৰু, উঠোনৰ পৰা মাৰি মাৰি ভাগৰ লাগিলে এতিয়া মই মাটি কঁঠালটো খাই লৈছোঁ। এই মাছকেইটা চিনি পায়নে? এইকেইটা মিছা মাছ বুলি কয়, আৰু এই কলা পোকটো কি আছিলে, মিংগুইটা মোটামুটি পানী শুকাই গ'ল আৰু পুৰা, এতিয়া আমি চব ফিনিচিং কৰিলোঁ, ক'ত কিমান মাছ পালোঁ চব দেখুৱাম, এতিয়া গোটেই এইবিলাক লগাই খতম, তই ব'লক মাছটো কিমান পালোঁ চাই লওঁগে। এইখিনি
mau teman masih dia kami ini lo itu aku mas sudah এইটা পো বলে কি জানো মাছ তো কি মাছ বলি কয় এডু দু পপিলা কে পপিলা পখিলা পপিলা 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 বলি কয় এডু এডু ভটে কয় কি প্লেট নি লাগি না চলে পড়া দাও কিমান মজা লাগিছে ভাবৰ হৈছে খালি এতিয়া খালি শুই মজা লাগিব মাছ ধৰা এক্সপিৰিয়েঞ্চ নক'ব আৰু বঢ়িয়া আপোনালোকে ধৰিব ভাল লাগে ধৰিব আপোনালোকে ধৰিব ধৰিবলৈ ভাল লাগে মাছ হয় নেকি নাই দে ঝুমুর একবার নাই খাবা আৰু মাছ মানক বীজ জলকীয়াৰ লগতে খাবা আৰু আজি ভিডিঅ' আজি আমি ইমানতে শেষ কৰিম যদি ভাল পাইছে অলপ হ'লেও লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ